সকলোকে মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ মই আপোনালোকক স্বাগতম জনাইছোঁ। অৱশেষত আজি এই বিশেষ দিনটো আহি পাইছে আৰু এই বিশেষ দিনটো আমি কেনেকৈ আয়োজন কৰোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি এই ভিডিঅ'টো কৰি ৰাখিছোঁ। আহকচোন চাওঁ কেনেদৰে আমি এই দিনটো উদযাপন কৰিলোঁ। ইয়াৰ বামুণ আহি পাইছে আৰু বামুণ আহি পোৱাৰ পিছতে ভাইটিক পৰাচিত কৰি লৈছে প্ৰথমে, আৰু লগতে মই ইফালে পাপা ফটোখন সজাবৰ কাৰণে টেবুলখনত ধুনীয়াকৈ গামোচা এখন পাৰি লৈছোঁ আৰু তেওঁৰ ফটোখন কেঁচা ফুল আনি থৈছোঁ ধুনীয়াকৈ সজাম বুলিয়ে। আৰু কাৰণ সকলো মানে তেওঁৰ ফটোখন চায়ে যাতে সকলোৱে তেওঁক এবাৰ স্মৰণ কৰিব পাৰে আৰু মনত পৰে তেওঁৰ কাৰণে এবাৰ হয়তো তেওঁলৈ মনত পেলায়, তো সেইকাৰণে মই ফটোখন আচলতে দুৱাৰমুখত এনেদৰে সজাইছোঁ আৰু এগচি চাকি ধূপ দি তেওঁক মই এনেকৈ প্ৰণাম কৰিছোঁ। আৰু আচলতে কৰোণাৰ এই ধুমুহা কালচোৱাত পাপাক হেৰুওৱাৰ কাৰণে তেওঁক আচলতে শৰীৰটো ঘৰৰ প্ৰতিনিমুখো দেখা নাপালে, তো তাৰ বাবে আমি বহুত দুখিত আৰু এই জীৱনটোত এই দুখটো সদায় হয়তো থাকি যাব। সেই সময়চোৱা আচলতে সকলোৰে কাৰণে এটা মহাকাল আছিলে আৰু যোনে এই ৰোগত ভুগিছে সকলোৱে বুজি পাব, মই নকলেও নিশ্চয় বুজি পাইছে সকলোৱে। কাম হৈ গৈছে আৰু তাৰপিছত ইয়াৰ পিণ্ডত বহিবৰ কাৰণে বাবুৱে সেৱা কৰিছে আৰু লগতে বাবুৱে মাকো এবাৰ সেৱা কৰি লৈছে। তাৰপিছতে পিণ্ডত বহিছে আৰু পিণ্ডৰ কামখিনি ইয়াত কৰিবলৈ আৰম্ভ কৰিছে। গাই আগফালেও ভৰ্তি হৈ গৈছে নি, কালিৰ পৰা বজাৰ কৰি কৰি মানুহজন একদম মানে ভাগৰুৱা হৈ গৈছে আৰু দেই। সেইকাৰণে দোকান ভিডিঅ'ত উঠাই দিছোঁ আৰু দেই, নহ'লে ভিডিঅ'ত উঠোৱাই নহয় নহয়। পিণ্ডৰ কামখিনি মানতে শেষ হৈছে আৰু এতিয়া সকলোৱে পিণ্ডৰ কাৰণে জলপান দিছিলে আৰু জলপান খাইছে আৰু লগতে এওঁলোকে ইফালে ভোজ ভাতৰ কাৰণে সকলো যা যোৰ কৰি আছে, ইফালে মাছ ফ্ৰাই কৰি আছে তেওঁলোকে। আপোনাৰ মানে পচলা কটা অভিজ্ঞতা ঢেৰ আছে হা?
ইমান দেরিকে আহিছে বাই ভনী বিলাক রাস্তা ঘুরে যাইব লাগে আমার হুনকালে আইব বলেছিল ন ও এটা পাই গল মানে ভাল বস্তুটা পালে বা একদম নগাঁওবা পাইছিল নগাঁওবা পাইছিল দে কেটা বজাত উঠিলে বাসত আর নাম লয়েছে এটা নামের পিছতে সাহর পর্ব আহি পড়িছে আর এটা সাহর পর্ব কারণে সকলে সাহর মিঠাই ভাগ করার লাগি গেছে আজি দিনটো এনেকে উদযাপন কৰি ভাল লাগিছে না আপোনাক মনটো লাগিছে আমি সকলো লগ হৈছো ভালনি নহয় সকলো কল লাগিব এয়া এয়া আমাৰ ডাঙৰ জেঠা আহিছে একদম জুহাটৰ পৰা এয়া চাই নম্বৰ আৰু এয়া জেনি মু আজি কতিলা জেনি মু আইটি সোৱালী আমি বেছি জোৰে দিয়া নাই ওচৰতে হৈছো সবকে লগ পাই থাকিব লাগিব খাব এফালে তামোল তারপর রেডি হয়ে আছে হ্যাঁ তুমি কি আছে বহুত বঢ়িয়া আজি ভাগ লাগিছে নি ভাগ লাগিছে গরম লাগিছে এতিয়া আৰু ভোজত লাগি আছো ৰাতিকে নামো পাৰিলে এতিয়া অপেক্ষা ন সবৰে বহুত ভাল লাগিব ৰাতি
ভকতৰ কাম ইতিমধ্যে সমাপ্ত কৰিছে আৰু তাৰমানে প্ৰসাদৰ পৰা আদি কৰি সকলো জা জলপান আৰু নাম সকলো হৈ গৈছে এতিয়া ভোজ ভাত সকলোৱে গ্ৰহণ কৰিছে খোৱা নাই নাইকৈ আমি খাম তাৰপিছতে আৰু এতিয়া গধূলিলৈ এটা অনুষ্ঠান আছে আৰু সেই গধূলি অনুষ্ঠানটোলৈ সকলোৱে মানে অপেক্ষা কৰি থকাৰ নিচিনা হৈছে আৰু এতিয়া গধূলি হ'ব নিহা নাম আছে আৰু আপোনালোকক দেখাম বাৰু আপোনালোকৰ লগতো ভিডিঅ'বোৰ সকলো শ্বেয়াৰ কৰিছোঁ যেতিয়া সেইটো শ্বেয়াৰ কৰিমেই এনেও তো আপোনালোকে চাই থাকিব মোৰ ব্লগটো আৰু মোবাইলটো লৈ লৈ মানে এনেকৈ ঘূৰি ফুৰোঁতে ফুৰোঁতে নিজক উঠোৱা নহয় চব গৈ পৰা হয় কিন্তু নিজে উঠিব পৰা নাযায় আৰু নিজক উঠাই দিয়া মানে কেমেৰাই ভালকৈ কোনো ধৰি দিয়া মানুহেই নাথাকে তো নিজক উঠোৱাই নহয় মানে আৰু বিৰগ উৎপাত কৰি আছে বহুত ধীৰে সেইকাৰণে বিৰগ এতিয়া মোবাইল চোবাইল মোবাইল চোৱাই অকণমান ভিতৰত বহাই থৈছোঁ নহ'লে মানে সি বেছি দৌৰাদে কৰি আছে বহুত পৰিছেও দিনৰ ভাগৰ যিখিনি নীতি নিয়ম আৰু ভকতৰ যিখিনি কাম সেইখিনি ইতিমধ্যে সমাপ্ত কৰিলে আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই যদি ভাল পাইছে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ।